দালাচল মঞ্চত অসমৰ হুঁচৰি আমেরিকাৰ টেক্সাছত অসমীয়া বোৱাৰী বিহু নৃত্য বিহুৰ ঢোলে গুমগুমালে আমেরিকাৰ চহৰ এয়া আমেরিকাৰ টেক্সাছৰ দৃশ্য এইদৰে প্ৰৱাসী অসমীয়াসকলে ৰঙালী বিহু উদযাপন কৰিছে টেক্সাছৰ এখন বিদ্যালয়ৰ প্ৰেক্ষাগৃহত এয়া চাওক আমেৰিকা চহৰত শুনা গৈছে অসমীয়া ঢোলৰ শব্দ নাচিছে প্ৰৱাসী অসমীয়াসকলে ভাগ লৈছে টেক্সাছত বাহৰ পাতি থকা বিভিন্ন অসমীয়া বোৱাৰী প্ৰৱাসী অসমীয়াসকলে আয়োজন কৰিছিল বিহুৰ সাজু কৰিছিল ঢোলতাল পৰিধান কৰিছিল অসমীয়া সাজপাৰ এই অনুষ্ঠানত আমেৰিকাৰ বিভিন্ন প্ৰান্তত সিঁচৰি থৈ থকা প্ৰৱাসী অসমীয়াসকলৰ কণ কণ শিশুহঁতেও নৃত্য গীতত ভাগ লয় আনকি এইদৰে সমবেত সংগীতত ভাগ লয় প্ৰৱাসী অসমীয়াসকলে এয়া চাওক টেক্সাছত অসমীয়া বোৱাৰীৰ বিহু নৃত্য যথেষ্ট সফল আছিল ৰঙালী বিহুৰ এই কাৰ্যসূচী ব্যুৰো ৰিপৰ্ট DY365